টাইমিটৰ দৰ্শকক স্বাগতম জনাইছো। নমস্কাৰ, মই মুনমী আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। অৱশেষত হীৰা ব্যৱসায়ী নীৰৱ মোদীক ভাৰতলৈ প্ৰত্যাৰ্পণৰ অনুমোদন দিয়া হৈছে। বৰ্তমান নীৰৱ মোদীৰ নতুন ঠিকনা হৈ পৰিব মুম্বাই আঠাৰ ৰোড কাৰাগাৰ। জনাই আছো এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ, অৱশেষত নীৰৱ মোদীক ভাৰতলৈ প্ৰত্যাৰ্পণৰ অনুমোদন দিয়া হৈছে। নীৰৱ মোদীৰ নতুন ঠিকনা হ'ব মুম্বাইৰ আঠাৰ ৰোড কাৰাগাৰ। ব্ৰিটেইনৰ আদালতে প্ৰত্যাৰ্পণত অনুমোদন দিছে নীৰৱ মোদীক। ৱেষ্টমিনষ্টাৰ আদালতত মুখ ঠেকেচা খালে নীৰৱ মোদীয়ে। নীৰৱ মোদীক ভাৰতলৈ প্ৰত্যাৰ্পণত কোনো ধৰণৰ আপত্তি নাই। ৱেষ্টমিনষ্টাৰৰ জিলা ন্যায়াধীশ ছেমুৱেল গুজে এই কথা প্ৰকাশ কৰিছে। মুম্বাই আঠাৰ ৰোড জেলৰ 12 নম্বৰ বেৰেকতে ৰখা হ'ব নীৰৱ মোদী। উল্লেখযোগ্য যে 2020ৰ ফেব্ৰুৱাৰীত ক্ৰিকেট বুকী সঞ্জীৱ চাউতালকো ইংলেণ্ডৰ পৰা প্ৰত্যাৰ্পণ কৰিছিল। নীৰৱ মোদী পঞ্জাৱ নেশ্যনেল বেংক কেলেংকাৰীৰ খলনায়ক তথা ভাৰতীয় হীৰা ব্যৱসায়ী। 13,600 কোটি টকীয়া পঞ্জাৱ নেশ্যনেল বেংকৰ কেলেংকাৰীত নাম সাঙুৰ খাই পৰিছিল নীৰৱ মোদী। 2018 চনতেই ভাৰতৰ পৰা পলায়ন কৰিছিল নীৰৱ মোদীয়ে। আৰু ইতিমধ্যে আমি দৰ্শকক জনাইছো ভাৰতৰ বহু কোটি টকা খাই বিদেশলৈ পলায়ন কৰা হীৰা ব্যৱসায়ী নীৰৱ মোদীক ভাৰতলৈ অনা হ'ব আৰু ইয়াৰ বাবে লণ্ডন ন্যায়ালয়ে মঞ্জুৰি প্ৰদান কৰিছে। নীৰৱ মোদী ভাৰতলৈ আহিব নিবিচৰাৰ বাবে এক আবেদন দাখিল কৰিছিল লণ্ডন ন্যায়ালয়ৰ ওচৰত, কিন্তু লণ্ডনৰ ন্যায়ালয়ে সেই আবেদন খাৰিজ কৰি পলৰীয়া নীৰৱ মোদীক অনাৰ বাবে ভাৰতৰ আবেদন নিৰপেক্ষ বুলি মঞ্জুৰি প্ৰদান কৰিছে। আৰু ইতিমধ্যে আমি জনাইছো যে নীৰৱ মোদীৰ নতুন ঠিকনা হ'ব মুম্বাইৰ আঠাৰ ৰোড কাৰাগাৰ। ব্ৰিটেইনৰ আদালতে প্ৰত্যাৰ্পণত ইতিমধ্যেই অনুমোদন প্ৰদান কৰিছে। নীৰৱ মোদীৰ হাতত এতিয়াও আন এক সুযোগ আছে যে তেওঁ পুনৰ লণ্ডনৰে উচ্চতম ন্যায়ালয়ৰ কাষ চাপিব পাৰিব। এই মুহূৰ্তত আমি দৰ্শক তটি আছো এই গুৰুত্বপূৰ্ণ খবৰটো। ভাৰতৰ বহু কোটি টকা খাই বিদেশলৈ পলায়ন কৰা হীৰা ব্যৱসায়ী নীৰৱ মোদীক ভাৰতলৈ অনা হ'ব আৰু অতি সোনকালে নীৰৱ মোদীৰ নতুন ঠিকনা হৈ পৰিব মুম্বাইৰ আঠাৰ ৰোড কাৰাগাৰ।